কিবা আমি বাগান পাড়ালৈ আজি আহিছোঁ। পুলিচকেইটা আছে, আমাৰ এই ঘৰটো জ্বলি গেল, শৰ্মা শৰ্মা বুলি কোৱা আছিল, পুৰা পানী মাৰি আছে। পুলিচটো চাই আছক কিজান, আমাৰ এই অলপমান দুৰ্ঘটনাটো হ'ল, কেনেকৈ হ'ল এইটো আমিও ক'ব নোৱাৰোঁ। মানুহবিলাক আজি ইফালে জুই লাগি আছে, খেৰত জুয়ে লাগি আছে, আমি ভালকৈ দেখাব পৰা নাই। দাদা আপুনি কিবা এটা ক'ব নেকি? কি ক'ম আৰু, এতিয়াতো শেষে আৰু, নাই আৰু, একোৱেই নাই। হয় হয়, বাউণ্ডাৰী গেছ দুটা ফাটি গ'ল। অঁ, তাৰপিছত এই পাৱাৰ পাম্প গেল, নাই আৰু সামগ্ৰী, ঘৰৰ কোনা বনা গোটেই পইচা শেষ। আমি অলপ দেৰিকৈ আহি পাইছোঁ, তাৰপৰা মানুহবিলাক আছে। আমাৰ মানে এই কি কয়, চাইকেলত জ্বলি গৈছে, চাইকেলটো ইয়াতে আছে, অকণমান দেখা পাই আছোঁ। চাইকেল আছিল, কলগছ আছিল, কলৰ জ্বলা গোটাই নাই। আমি সম্পূৰ্ণ ক'ব নোৱাৰোঁ, আমি যাতেকি আমি দিদিটো আহিছোঁ, আমিতো আগতে গম পোৱা নাছিলোঁ, এনেকৈ ঘটনা হোৱাৰ পাছতো গম পাইছোঁ। আমাৰ ইফালে আছে আলুবিলাকে জ্বলি গৈছে, আলু খেতি কৰি আছিল মালিকে বৰ্তমান, আমাৰ বেহৰ চেহৰ খেতি কৰি আছে, আমাৰ মালিকে আহিছে, আমাৰ ঘৰৰ মালিকো আছে, আমাৰ লগতে তাৰ কিবা এটা মালিক আছে। কিবা ক'ব নেকি দাদা আপুনি? মই কি ক'ম, চব শেষ আৰু, এনাৰ্চি চেনাৰ্চি শেষ, আৰু এইপিনে কি বুলি কয়, চব নাই আৰু, আলু 100 মোনৰ ওপৰত গেল, ধান 150 মোনমান গেল, এটা শেষ। ঈশ্বরের গাভীর সাদমলে সেরকম সিনেমা খালাম।